হয় নিশ্চয়কৈ চাওক পাৰ্থ আচলতে আমি কালিৰ পৰা ধাৰ্মিকভাৱে দেখুৱাই আছোঁ যে কি কি ধৰণে আচলতে অভিযান চলিছে আৰু বৰ্তমান সময়ত যদি চাওঁ এতিয়া কিছু সময় পূৰ্বে চুমিৰ বৰা যি ইয়াত বাণীপস্থিত যি বাসগৃহ আছে তাত চুমিৰ বৰা যি পিতিগৃহ আছে তাত গৈ পি তাত গৈ আৰক্ষী দল উপস্থিত হৈছিলহি আৰু তাত কিছু ধৰণৰ তদন্ত চলাইছিল তাৰপৰা কিছু নথি পত্ৰ ইতিমধ্যে আৰক্ষী আনিছে বুলি ইতিমধ্যে গম পোৱা গৈছে সেই নথি পত্ৰখিনি পৰীক্ষা কৰা হ'ব লগতে চুমিৰ বৰাৰ যি ইয়াত পিতি আছে বা তেওঁৰ পৰিয়ালৰ আন আন যি সদস্য আছে তেওঁলোককো কিছু পৰিমাণে সোধ পোছ কৰিছিল আৰক্ষীয়ে আৰু বৰ্তমান সময়ত যদি আমি চাওঁ বিশালফুকনৰ যি মেনেজাৰ আছিল যি যিগৰাকী মেনেজাৰ আছিল সেইগৰাকীক ইতিমধ্যে আৰক্ষীয়ে লৈ গৈছে বিভিন্ন স্থানত নি ইতিমধ্যে চালি জাৰি চাব হয়তো লগত লৈ তদন্ত ইতিমধ্যে তদন্ত কৰিব আৰু বিভিন্ন ঠাইলৈ হয়তো তেখেতে তাক তেখেতক লৈ যোৱা আৰক্ষীৰ লৈ যোৱাৰ সম্ভাৱনা আছে গতিকে এতিয়া জোৰদাৰভাৱে এই তদন্তৰ গতি আগবাঢ়িছে সেয়া ক'ব পাৰি এইখিনিতে মই এটা কথা কৈ ল'ব বিচাৰিছোঁ পাৰ্থ যিহেতু এতিয়ালৈকে আমি দেখিছোঁ যে বিশাল আৰু তেখেতৰ যিগৰাকী মেনেজাৰ ইতিমধ্যে আৰক্ষী জালত পৰিছে মেনেজাৰগৰাকী বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰা হৈছে নাই এইটো তথ্য আৰক্ষীয়ে সদৰি কৰা নাই যদিও আমি দেখিছিলোঁ যে কালি হেণ্ড কাপ লগাই লৈ অনা হৈছিল অৰ্থাৎ হয়তো গ্ৰেপ্তাৰ তেখেতক কৰা হৈছে বা গ্ৰেপ্তাৰ হয়তো আৰক্ষীয়ে কৰিব আৰু তেখেতক লৈ এতিয়া আমি যি দেখিছোঁ যে বিপ্লৱ হাজৰিকা তেখেতক লৈ এতিয়া আৰক্ষীয়ে বিভিন্ন স্থানত অভিযান চলাব আৰু হয়তো তথ্য উদঘাটন কৰাৰ আৰক্ষীয়ে চেষ্টা কৰিব লগতে মই এইখিনিতে কৈ থওঁ আৰু কিছু লোক ইয়াত জালত আৰক্ষী জলত পৰা সম্ভাৱনা হৈছে বা আজিৰ দিনটোৰ ভিতৰত বা কাইলৈ দিনটোৰ ভিতৰত আৰু কেইবাজনো যুৱক হয়তো আৰক্ষী জলত পৰা সম্ভাৱনা আছে এতিয়া কাৰ লগত কেনেকুৱা যুগসূত্ৰ সেইখিনিও আৰক্ষীয়ে উলিয়াবলৈ চাই আছে আৰু বিভিন্ন ধৰণৰ নথি পত্ৰ ইতিমধ্যেই কোৱা হৈছে যে মোবাইল যিহেতু ইতিমধ্যে চিজ কৰিছে তাৰপৰা কেনেকুৱা ধৰণৰ তথ্য প্ৰমাণ পায় বা আন আন যিবিলাক নথি পত্ৰ যিবিলাক আৰক্ষীয়ে ইতিমধ্যে সংগ্ৰহ কৰিছে বিভিন্ন ঠাইৰ পৰা সেইখিনিৰ পৰা ইতিমধ্যে এটা তথ্য জানিব বিচাৰিছোঁ আৰু দুজন এই বিশাল ফুকনৰ সৈতে যিহেতু চুমি বৰাৰ নাম সংযুক্ত হৈছিল চুমি বৰাৰ নাম প্ৰসংগৰ মাজলৈ আহিছিল চুমি বৰাই এতিয়া পলাতক বুলি জানিব পৰা গৈছে মোবাইল অফ কৰি থৈছে চুমি বৰাই কিবা তথ্য এতিয়ালৈকে আহিছে নেকি আৰক্ষীয়ে চুমি বৰাই ক'ত অন্তৰ্ধান হৈছে এই সন্দৰ্ভত তথ্য লাভ কৰিছে নেকি এক আৰু দ্বিতীয়তে হৈছে চুমি বৰাৰ যিগৰাকী ভাতৃ আছিল ককায়েক আছিল এটা তেওঁলোকে ব্যৱসায় আৰম্ভ কৰিছিল বিশাল ফুকন চুমি বৰাৰ ভাতৃ আৰু বৈক মিলি এটা ব্যৱসায় যিহেতু আৰম্ভ কৰিছিল ভাতৃগৰাকীকো অৰ্থাৎ চুবিবৰাৰ ভাতকো জেৰাৰ মাজলৈ অনাৰ সম্ভাৱনা আছে এই সন্দৰ্ভত কিবা তথ্য আছে নেকি হয় নিশ্চয়কৈ চাওক পাৰ্থক ইতিমধ্যে আপুনি উল্লেখ কৰে যে চুমি চুমি বৰাৰ যেতিয়া নামটো উল্লেখ কৰা হৈছে তাৰপিছতে চুমি বৰা যিহেতু এতিয়া মোবাইলটো অফ হৈ আছে অৰ্থাৎ চুমি বৰাক কোনো যোগাযোগ কৰিব পৰা নাই আৰু আজি যিহেতু চুমি বৰাৰ যি পিতি গৃহ আছে ডিব্ৰুগড় তাত গৈ আৰক্ষী উপস্থিত হৈছিলহি ইতিমধ্যে কিছু পৰিমাণে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে পিতৃ মাতৃক হয়তো সোধ পোছ কৰিছে বা যিখিনি তথ্য পাতি পায় সেইখিনি লৈ আনিছে গতিকে চুমি বৰাৰ সন্ধানত এতিয়া আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে সেয়া গুৱাহাটীতে হওক বা ডিব্ৰুগড়তে হওক সেয়া কথা স্পষ্ট হৈ পৰিছে আৰু ইতিমধ্যে বহুখিনি অভিযোগ ইতিমধ্যে আছেই আপুনি যদি মন কৰে চাব যে চুমি বৰা যি ডেষ্টিনেশ্যন ৱেডিং হৈছিল তাত আমি দেখিছিলোঁ যে এই বিশাল ফুকনে তাত কেইবা কোটি টকা খৰচ কৰিছিল প্ৰায় বাৰ পৰা পোন্ধৰ কোটি টকা খৰচ কৰিছিল বুলি ইতিমধ্যে কোৱা হৈছে আৰু সেইগৰাকী চুমি বৰা আছিলে পাতি লোৱা বায়েক আছিল বিশাল ফুকনৰ গতিকে এই ধন ক'ৰ পৰা আহিছিল সেয়া এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে এয়া ৰাইজৰ ধন শৰাত কৰি এনেকুৱা ধৰণৰ কাৰ্য ব্যৱহাৰ কৰিছিল নেকি সেইখিনি কথা এতিয়া লাহে লাহে তদন্তলৈ তদন্ত আঁৰতলৈ আহিব আৰু দ্বিতীয় কথাটো যিটো কৈছে চুমিৰ বৰাৰ যি কয় ককায়েক ৰাজীৱ বৰা ৰাজীৱ বৰা আৰু বিশাল ফুকনে মিলি এটা আৰু লগতে বৈক তেওঁলোকে মিলি এটা যিটো মেডিচিন কোম্পানী আৰম্ভ কৰিছিল পাৰ্চেলীয়া নামৰ সেই মেডিচিন কোম্পানীটো ইতিমধ্যে তেওঁলোকে কাৰ ধনেৰে আচলতে আৰম্ভ কৰিছিল সেইখিনি কথা লাহে লাহে তদন্তলৈ আহিব কথা কাৰণ এটা মেডিচিন কোম্পানী আৰম্ভ কৰিবলৈ প্ৰচুৰ পৰিমাণৰ ধনৰ প্ৰয়োজন প্ৰচুৰ পৰিমাণৰ ধনৰ প্ৰয়োজন হয় গতিকে এই ক্ষেত্ৰত সেই ধনসমূহ কাৰপৰা সংগ্ৰহ কৰিছিল কেনেকৈ সংগ্ৰহ কৰিছিল সেইখিনি গোটেইখিনি হয়তো তদন্ত আৰক্ষীয়ে চলাব আৰু এইখিনিত আৰু কিছু কেতবোৰ যিহেতু তদন্ত হৈ আছে কিছুমান নাম আৰু পোহৰলৈ আহিছে তদন্ত খাতিৰত আমি সেইবিলাক নাম এতিয়া ৰাজহুৱা কৰিব বিচৰা নাই হয়তো আৰু দুজন ব্যক্তি আজি নিশা ভাগলৈ হয়তো আৰক্ষীয়ে আটক কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু বৰ্তমান সময়ত যদি চাওঁ আমি পাৰ্থ জোৰদাৰভাৱে যিহেতু এই তদন্তৰ গতি চলিছে এতিয়া এটা আৰু এটা প্ৰশ্ন আহে চুমি বৰা বিশাল ফুকনৰ লগত এই নামটো কিদৰে সাঙুৰ খাই পৰিছে বিশাল ফুকনে কিদৰে সাঙু খাই পৰিছে সেইখিনি প্ৰশ্ন আহি পৰে এতিয়া আপুনি চাব বিশাল ফুকনে যেতিয়া এই প্ৰবঞ্চনাৰ জালখন মেলিছিল যেতিয়া অনলাইন ট্ৰেডিঙৰ এই জালখন মেলিছিল চুমি বৰাই যথেষ্ট গ্ৰাহক গোটাই দিছিল যথেষ্টখিনি গ্ৰাহক চুমি বৰাই গোটাই গোটাই দিছিল তাত হাই প্ৰফাইল বহুতো লোক আছিল গতিকে সেই হাই প্ৰফাইল লোকে বহু বহু টকা এই ক্ষেত্ৰত ইনভেষ্ট কৰিছিল প্ৰায় কোটি টকা কোনোবাই কোটি টকা কোনোবাই কেইবা লক্ষাধিক আৰু সেইখিনি টকাৰ তবাছ এনেধৰণে যিহেতু কোটি কোটি টকা বিনিয়োগ কৰিছিল বুলি আপুনি এটা তথ্য জনাইছে তেনেধৰণৰ কোনোবা লোক আহিছে নেকি তেওঁলোকে মুকলি মনেৰে কৈছে নেকি যে আমি বিশাল ফুকনৰ ওচৰত ইমান টকা বিনিয়োগ কৰিছিলোঁ হয়তো কোনোবা ওলাই নাথাকিব এই সময়ছোৱাত বিষয়টো যথেষ্ট স্পৰ্শকাতৰ হৈ আছে আৰু গোটেই সমগ্ৰ বিষয়বোৰ আৰক্ষীৰ তদন্তৰ মাজতে আহিছে কিন্তু তাৰ মাজতে কোনোবা লোকে কৈছে নেকি যে মোৰ পৰা বিশাল ফুকনে ইমান টকা লৈছিল ট্ৰেডিঙৰ নামত তেনেধৰণে কোনোবা লোক ওলাই আহিছে নেকি প্ৰথম কথাটো হ'ল চব পাৰ্থ যেতিয়া কালি বিশাল ফুকনক লৈ অনা হ'ল ডিব্ৰুগড় সদৰ আৰক্ষী থানালৈ সেই সময়ত নিশা ভাগত যথেষ্ট লোক থানা বাহিৰত ৰখি আছিল তেওঁলোকে বিশাল ফুকনৰ কাৰণে অপেক্ষা কৰি আছিল বাহিৰত সেই যিখিনি লোক আছিল তেওঁলোকে বহুতে ইয়াত টকা তেওঁ ইনভেষ্ট কৰি থৈছে টকা তেওঁলোকে ইয়াত দি থৈছে আৰু এটা কথা মন কৰিবলগীয়া আপুনি যদি ডিব্ৰুগড়ত অকল এজন দুজন বুলি নহয় এনেকুৱা বহু ব্যক্তি আছে যোনে কয় যে মোৰ দহ হেজাৰ গ'ল মোৰ পঞ্চাছ হেজাৰ গ'ল মোৰ এক লাখ টকা মোৰ লছ হ'ল সেইখিনি কথা বহুতে কয় গতিকে বহু এনেকুৱা আছে লোক বহু লোক যিখিনি এতিয়া সংখ্যাত ক'বলৈ দিগদাৰ হয় তেওঁলোকে এতিয়া তাত টকা দি প্ৰথম অৱস্থাত টকা পাইছিল কিন্তু পিছৰ অৱস্থাত এতিয়া যেতিয়া কথাবিলাক ওলাইছে বা লাহে লাহে গম পোৱা গৈছে যে এই টকাখিনি হয়তো তেওঁলোকে এতিয়া ডুবিবলৈ আৰম্ভ কৰিছে সেইখিনি কথা পৰৱৰ্তী পিছতহে গম পাইছে আৰু আপুনি যদি চাই তাত এনেকুৱা হাই প্ৰফাইল বহুত নামো আছে যিসকলে তাত টকা ইনভেষ্ট কৰিছিল কিন্তু কোনো মুকলিকে এই মই কোনো কথা প্ৰকাশ কৰা নাই আৰু এটা কথা মন কৰিব আমি যিহেতু ধাৰাবাহিকভাৱে বাতৰি আমি আমি দি আছিলোঁ আমি দেখুৱাই আছিলোঁ যে কি ধৰণে আচলতে টকাসমূহ সংগ্ৰহ কৰিছে কি ধৰণে সেই টকাৰে এটা বিলাসী জীৱন যাপন কৰিছে তাৰপিছত আৰক্ষী কিছু পৰিমাণে তৎপৰ আছিল কিন্তু আৰক্ষীয়ে নিজাবকীয়াকৈ গোচৰ লোৱা নাছিল এখন এফ আই আৰ ৰখি আছিল আৰু কালিৰ দিনটোত এখন এফ আই আৰ এজন ব্যক্তিয়ে দিছে এজনী ব্যক্তিয়ে দিছে কিন্তু সুৰক্ষা খাতিৰত সেই ব্যক্তিগৰাকীৰ নাম উল্লেখ কৰা নাই আৰক্ষীয়ে হয়তো থ্ৰেটনিং আহিব পাৰে কাৰণ বহু হাই প্ৰফাইল লোক ইয়াত যিহেতু জড়িত হৈ আছে গতিকে সেই এফ আই আৰখন দিয়াৰ পিছতে আৰক্ষীয়ে যিহেতু গোচৰটো ৰুজু কৰাৰ পিছত সকলোখিনি এতিয়া বৰ্তমান সকলোকে এটা বজাৰ কিছু সময় আপুনি অপেক্ষা কৰক যিহেতু চুমি বৰাৰ পিতৃৰ ভাষ্য আহিছে আমি ভাষ্যটো আগবঢ়াম বিশাল ফুকনৰ লগত সাঙুৰ খাইছে যিহেতু অভিনেত্ৰী চুমি বৰাৰ দাম চৰ্চলে আহিছে কোৰিঅ্ৰাফাৰ অভিনেত্ৰী চুমি বৰাৰ আৰু ডিব্ৰুগড়ৰ বানিপুৰস্থিত চুমি বৰাৰ বাসগৃহত আৰক্ষীয়ে অভিযান চলাই ডিব্ৰুগড়ৰ ঘৰত চুমি বৰাক নাপালে আৰক্ষীয়ে পিতৃৰ ভাষ্যমতে গুৱাহাটীৰ বেলতলাস্থিত ঘৰতহে আছে চুমিত বৰা বিছদিনমান পূৰ্বে পিতৃৰে যোগাযোগৰ কথা হৈছিল চুমি বৰাৰ ফোনযোগে যিহেতু যোগাযোগৰ কথা উল্লেখ কৰিছে পিতৃগৰাকীয়ে বিশাল ফুকনক নিজৰ ভাতৃ বুলি পৰিচয় দিছিল চুমি বৰাই চুমি বৰাৰ কোটি টকীয়া ডেষ্টিনেশ্যন ৱেডিঙত খৰচ হৈছিল কোটি কোটি টকা অভিনেত্ৰীগৰাকীৰ বিশাল পৰিমাণৰ ধনৰ উৎস কি আছিল এই

কালিও নিশাও আহিছে পুলিচ আজিও আহিছে কি কাম লাগিছে আপোনালোকৰ ইয়াত খুৰা আপুনি থাকে আৰু কোন থাকে খুৰা ইয়াতে আপুনি তেওঁলোকো আছেনে এতিয়া চুমিবোৰ আজি কণ্টেক্ট কৰিছিল নেকি আপোনালোকৰ চুমিবোৰ আজি যোগাযোগ কৰিছিলো নেকি আপোনাৰ ল'ৰা আপোনাৰ ল'ৰা এতিয়া মানে কি কৰে তেওঁ আপোনাৰ ল'ৰাই তেওঁ কি কৰে এয়া হৈছে চুমি বৰাৰ পিতৃৰ ভাষ্য বেলতলাস্থিত বাসগৃহতে চুমি বৰা আছে বুলি উল্লেখ কৰিছে পিতৃগৰাকীয়ে আৰু পুত্ৰ সন্দৰ্ভতো কৈছে যে ব্যৱসায় বাণিজ্য কৰে আমি পুনৰ টমাছৰ সৈতে সংযুক্ত হৈছোঁ টমাছ আপোনাৰ কাষলৈ গৈছোঁ এতিয়া বিভিন্ন কথা আহিছে দীৰ্ঘদিনৰ পৰা এই বিষয়টোক লৈ যিহেতু চৰ্চা হৈছে যে সকলোৱে ভাবিছিল যে ট্ৰেডিং কৰি এনেধৰণে অগাধ সম্পত্তিৰ খুব কম সময়ৰ ভিতৰত সম্ভৱনে এই বিষয়টো চৰ্চাৰ মাজলৈ আহিছিল তাৰ পাছত এই বিশাল ফুকন সন্দৰ্ভতে যদি আমি কওঁ ধাৰাবাহিকভাৱে এণ্ডিত্বদ্বীপৰ বাতৰি সম্প্ৰচাৰ কৰিছিল কেনেধৰণে জীৱনৰ বিলাসিতা কৰিছে এগৰাকী বিশাল ফুকনে সেয়ালৈকে চুমি বৰাই হওক চুমি বৰাই কেনেধৰণে জীৱনৰ বিলাসিতা কৰিছে ডেষ্টিনেশ্যন ৱেডিঙৰ নামত উদয়পুৰলৈ গৈ কিমান কোটি কোটি টকা তেওঁলোকে খৰচ কৰিছে সকলোৰে দৃষ্টিত পৰিছিল তাৰ পাছত বিষয়টো চৰ্চাৰ মাজলৈ আহিছে এতিয়া কথাটো হৈছে যে আৰু কোন কোন বিষয় জড়িত হৈ আছে বা কোন কোন ব্যক্তি জড়িত হৈ আছে আৰক্ষীয়ে অতি ক্ষুদ্ৰভাৱে এই বিষয়টোৰ সৈতে জড়িত ব্যক্তিসকলক বিচাৰি উলিওৱাটো প্ৰয়োজন আছে তবাচ হয় নিশ্চয় চাওক পাৰ্থ এটা কথা মন কৰিব বিশাল ফুকনৰ এতিয়া বয়স হৈছে বাইছ বছৰ আৰু তেখেতে ট্ৰেডিঙৰ এই ব্যৱসায় আৰম্ভ কৰিছিল চাৰি বছৰ পৰা অৰ্থাৎ ওঠৰ বছৰ বয়সৰ পৰা তেখেতে এই ট্ৰেডিঙৰ ব্যৱসায় আৰম্ভ কৰিছিল এনেকুৱা কি যাদু আছে যে চাৰি বছৰৰ ভিতৰত এজন সাধাৰণ যুৱক আৰপ প্ৰতি হৈ পৰে তেখেতক শশ কোটি টকা মালিক হ'ব পাৰে এনেকুৱা ধৰণৰ কি যাদু আছে সেয়া এটা ডাঙৰ কথা নিশ্চয় এই ক্ষেত্ৰত যিসকল লোকে বিনিয়োগ কৰিছে সেই বিনিয়োগকাৰী ধনতহে তেওঁলোকে আচলতে নিজৰ যি লাভবিলাক জীৱন যাপন কৰিছে আমি দেখিছোঁ যে কেনেকুৱা ধৰণৰ এটা তেওঁলোকে জীৱন যাপন কৰিছে সেইখিনি টকা ক'ৰ পৰা আহে সেইটোৱে এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে চুমি বৰা যি ডেষ্টিনেচন ৱেডিং আছিল বাহিৰত গৈ যি লাভবিলাকত বিয়া পাতিছিল সেইখিনি টকা ক'ৰ পৰা আহিছিল সেইয়া সেইখিনিলৈও যথেষ্ট প্ৰশ্ন আহে বা স্বাভাৱিকতে প্ৰশ্ন থাকিবই সেই সময়তো এই বিষয়টোলৈ যথেষ্ট চৰ্চা হৈছিল কিন্তু এতিয়া লাহে লাহে যিহেতু কথা বিলাক পোহৰলৈ আহিছে এতিয়া মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ বা তাৰ আগৰ পৰাই বিশাল ফুকনৰ দৰে লোকক আৰক্ষীয়ে নজৰত ৰাখিছিল যে ক'ৰ পৰা কেনেকৈ ধন তেওঁলোকে আহৰণ কৰিছে ক'ত বিনিয়োগ কৰিছে ক'ত কি কৰিছে সেইখিনি কিছুমানে চাইছিল কিন্তু কোনো ধৰণৰ অভিযোগ নথকাৰ বাবে আচলতে ইমান দিনে হাৰি আছিল আৰু বৰ্তমান যিহেতু ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত এতিয়া এজন দুজনকৈ লোক ওলাই আহিছে ইতিমধ্যে এজনে এফ আই আৰ দিছে তাৰপিছতে এনেকুৱা ধৰণৰ এতিয়া গোটেই গোটেইখিনি তদন্ত আঁতলাই আহিছে চলিছে এতিয়া আমি দেখিছোঁ যে এতিয়া তদন্ত আগবাঢ়িছে আৰু হয়তো আৰু লোক জালত পৰা সম্ভৱ আছে কিন্তু এনে এটা ব্যৱসায় এনেধৰণৰ এটা প্ৰবঞ্চনা অকলে কৰাটো সম্ভৱ নহয় বিশেষকৈ বাইছ বছৰীয়া ওঠৰ পৰা বাইছ বছৰীয়া এজন যুৱকৰ কাৰণে বাবে এই তেখেত এই ক্ষেত্ৰত নিশ্চয় তেখেতক যথেষ্ট কোনো কোনো লোকে সহায় কৰিব লাগিব কোনো প্ৰভাৱশালী লোকৰ হাত থাকিব লাগিব এই ক্ষেত্ৰত এতিয়া তদন্ত কেনেকৈ আগবাঢ়ে সেয়া এতিয়া লক্ষণীয় কথা হ'ব এতিয়া নাম যথেষ্ট পোহৰ ওলাই আহিছে কিন্তু তদন্তৰ খাতিৰত কোনো ধৰণৰ নাম বৰ্তমানলৈকে আৰক্ষীয়ে প্ৰকাশ কৰা নাই কোনে এফ আই আৰ দিছিল সেইখিনি নামো এতিয়ালৈকে বৰ্তমানলৈকে সুৰক্ষা খাতিৰত প্ৰকাশ কৰা নাই কিন্তু এই ক্ষেত্ৰত যে নিশ্চয় কোনো প্ৰভাৱশালী ব্যক্তিৰ হাত থাকিব পাৰে সেয়া এতিয়া নিশ্চিত হৈ পৰিছে আৰু যেতিয়া ট্ৰেডিঙৰ ব্যৱসায়টো আৰম্ভ হ'ল বিভিন্নজনে প্ৰথম অৱস্থাত কোনোবাই যদি পঞ্চাছ হাজাৰ কোনোবাই যদি এ এক লাখ টকা তাত বিনিয়োগ কৰিছিল তেওঁলোকে প্ৰথম অৱস্থাত ঘূৰাই পাইছিল টকা যেতিয়া লাহে লাহে এই বাঢ়িব ধৰিলে যেতিয়া বহুলভাৱে যেতিয়া আচলতে টকা বিনিয়োগ কৰিব পৰা বহুতে বিনিয়োগ কৰিছে মুনাফাৰ আশা তাৰপিছতহে লাহে লাহে এতিয়া কথাবিলাক লাহে লাহে আহিছে এতিয়া বহুতে বহুত টকা এতিয়া আমি দেখিছোঁ যে মাৰ খাইছে বহুতে আমি দেখিছোঁ যে কাৰোবাৰ যদি ত্ৰিছ লাখ কাৰোবাৰ পঁয়ত্ৰিছ লাখ তেনেকুৱা ধৰণৰকৈ টকাৰ তেওঁলোকৰ লোকচান হোৱাৰ এতিয়া অভিযোগ লাহে লাহে পোহৰলৈ আহিছে বহুতে এতিয়া লাহে লাহে মুখ খুলিবলৈ ধৰিছে কিন্তু কেমেৰা আগত তেওঁলোকে এতিয়ালৈকে মুকলো খুলি কোৱা নাই আৰু এই ক্ষেত্ৰত মই এইখিনিতে পাৰ্থই এটা অনুৰোধ জনাব বিচাৰিম সকলোকে অনুৰোধ জনাব বিচাৰিম ৰাইজক এনেকুৱা ধৰণৰ আচলতে জালত নপৰাই ভাল কাৰণ বিশাল ফুকন যদি চাওঁ অকল এটা নামেই যি ধৰণৰ এতিয়া এনেকুৱা ধৰণৰ প্ৰবঞ্চলা জাল আমি বিভিন্ন ঠাইত দেখিছোঁ আচলতে ট্ৰেডিঙৰ এনেকুৱা অনলাইন ব্যৱসায় বহুত ঠাইত চলি আছে য'ত লোকসকলৰ সৰ্বশাস্ত্ৰ হ'বলগীয়া হয় হৈছে তেনেকুৱা এটা পৰিৱেশ আহিছে গতিকে এতিয়া যিহেতু তদন্তৰ এটা প্ৰয়োজন আৰু এই ক্ষেত্ৰত কোন কোন জড়িত সেইখিনি এটা তদন্তৰ নিশ্চয় এটা ডাঙৰ তদন্তৰ এটা প্ৰয়োজন আৰু আজিৰ দিনটোত আমি দেখিছোঁ যে তেখেতৰ যিগৰাকী মেনেজাৰ বিপ্লৱ হাজৰিকা তেখেতক এতিয়া আৰক্ষীয়ে কিছু সময় পূৰ্বে আৰক্ষীয়ে নিজৰ লগত লৈ গৈছে এতিয়া আৰক্ষীয়ে নিজৰ লগত নি বিভিন্ন ঠাইত অভিযান চলোৱাৰ সম্ভাৱনা আছে ক'ত কি নথি পত্ৰ ৰাখিছে ক'ত কেনেকুৱা ধৰণৰ চুক্তি পত্ৰবিলাক থাকে সেইখিনি ৰাখিছে বা ক'ত কি আৰু আছে সেইখিনি কথা হয়তো তেওঁক মেনেজাৰজনক লগত লৈ পিনি আৰক্ষীয়ে সকলো ঠাইতে তদন্ত কৰিব তাৰপৰা কি তথ্য ওলাইছে সেইখিনি হয়তো চালি জাৰি চাব এতিয়ালৈকে লাহে লাহে যিহেতু কথাবিলাক পোহৰলৈ আহিব ধৰিছে এতিয়া কিমান লোকে বিনিয়োগ কৰিছিলে সেইটোৱে ডাঙৰ কথা হৈ পৰিছে কিমান হেজাৰ লোকে কিমান লাখ লোকে এই ক্ষেত্ৰত টকা বিনিয়োগ কৰিছিলে সেই সেইখিনি ডাঙৰ কথা এতিয়া প্ৰশ্ন সেইটো তাৰ আহে হয়তো তদন্তৰ পিছত সেইখিনি কথা পোহৰলৈ আহিব কিন্তু এতিয়া এটা কথা মন কৰিছোঁ যে আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ তাৰপিছত যিহেতু এজনে এফ আই আৰ দিছে তাৰপিছত এতিয়া আমি দেখিছোঁ যে তদন্ত এতিয়া বৰ্তমান সময়ত জোৰদাৰ গতিত চলিছে আৰু কিছুলোক আৰু এই যিহেতু আৰক্ষী জালত পৰাৰ সম্ভাৱনা সম্ভাৱনা কথা ইতিমধ্যে কৈ কোৱা হৈছে হয়তো আজিৰ দিনটোৰ ভিতৰতে তেওঁ আৰু দুজন লোক আৰক্ষী জালত পৰাৰ সম্ভাৱনা আছে আৰু এই ক্ষেত্ৰত এতিয়া যিহেতু দেখিছোঁ যে লাহে লাহে আমি দেখিছোঁ যে মুকলিকে কিছু ধৰণৰ কথা ক'বলৈ আৰম্ভ কৰিছে এতিয়া কালিও আমি দেখিছোঁ ৰাতি নিশা বহুত লোক আহি ইয়াত জমা হৈছিল যোনে প টকা বিনিয়োগ কৰি দিছে তেওঁলোক আহি ইয়াত বহুতখিনি লোক জমা হৈছিল লাহে লাহে বুজি উঠিছে যে এয়া এক প্ৰবঞ্চনা জাল তাৰ বাহিৰে একো একো নহয় লোকৰ টকাৰে আচলতে তেওঁলোকে লাভবিলাকৰ এটা জীৱন কটাই আছিল এইখিনি কথা লাহে লাহে পোহৰলৈ থাকিব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ